বন্ধুসকল আজি মই পুনৰাই মৰ্ণিঙত আপোনালোকৰ মাজলৈ আহিলোঁ আজি মই আলোচনা কৰিম চুলি আকাশীতেন জলকীয়াৰ খেতিৰ বিষয়ে তো আপোনালোকে যদি কৰিম বুলি ভাবিছে চুলি আকাশীতেন জলকীয়াৰ খেতি ত' এই খেতিৰ বিষয়ে মই এইটো জেট কথা আলোচনা কৰিবলৈ গৈ আছোঁ আপোনালোকে মোৰ ভিডিঅ'খন আৰম্ভণিৰ পৰা শেষলৈকে নিশ্চয় চাব চালে আপোনালোকে গম পাব যে মই আজি এই ভিডিঅ'ৰ মাজেদি আপোনালোকৰ লগত কি কথা শ্বেয়াৰ কৰিম তো আচলতে মই এটা কথা আপোনালোকক ক'বলৈ গৈ আছোঁ যে এই চুলি আকাশী টেন জলকীয়াৰ কিন্তু যথেষ্ট পৰিমাণে লাভালাভ আছে এই চুলি আকাশী টেন জলকীয়াৰ খেতিত আপোনালোকে যদি এক বিঘা মাটিৰ জলকীয়াৰ খেতি কোনটো মাহত কৰিব মই প্ৰথমতে কৈ আছোঁ কোনটো জলবায়ুত কৰিলে আটাইতকৈ বেছি ভাল এইটো জলকীয়া আপোনালোকে যদি কৰিম বুলি ভাবিছে মাৰ্চ এপ্ৰিল এই দুটা মাহৰ ভিতৰত যদি আপোনালোকে পুলি পেলাই লগাব পাৰে আপোনালোকৰ মোটামুটি কথা হ'ল ওখ মাটি হ'ব লাগিব বাম মাটি হ'লে ভাল এই মাটিত যদি এই মুহূৰ্তত মাৰ্চ এপ্ৰিল এই মাহত জলকীয়া আপোনালোকে লগাব পাৰে খেতিত গছখিনি পুলিখিনি যদি লগায় আপোনালোকৰ একুৰেট বৰষুণ যেতিয়া বেছি পৰিব তেতিয়া কিন্তু ধুনীয়াকৈ জলকীয়াখিনি আহিব তেতিয়া আপোনালোকে এশ টকা কিলো বিক্ৰী কৰিব পাৰিব চলি আকাশীতেন জলকীয়া তো কথা হ'ল কি যথেষ্ট পৰিমাণে লাভালাভ আছে ঠিক তেতিয়া আপোনালোকে গোবৰ সাৰটো অকণমান বেছিকৈ দিব কেঁচু সাৰো খটাব লাগিব আৰু ছাগৰিকা দানা যিটো আছে সেইটো বেছি বেছি খটাই আপোনালোকে আগতীয়াকৈ খেতিটো খেতিৰ দ্বাৰা ধুনীয়াকৈ চিহাৰ ধৰাই তুলিব লাগিব আৰু বিঘাই প্ৰতি আপোনালোকে সাত কুইণ্টেল আঠ কুইণ্টেলকৈ জল জলকীয়া আপোনালোকে উঠাব পাৰিব তো কটা হ'ল কি এই জলকীয়াৰ খেতি কৰাৰ অলপ খৰচ বেছি হয় তাৰ কাৰণ হ'ল খুটা দিব লাগিব গোবৰ সাৰ বেছি দিব লাগিব বিঘাইপতি দুই কাৰীত দিব আৰু এই খেতিত আপোনালোকে বিশেষকৈ ইউৰিয়া সাৰটো বেছি নখটাব পাৰিলে আপোনালোকে ডি আই পি দহ ছাব্বিছ বুলি কয় সেইটো বেছি বেছি খটাব সেইটো খটালে কি হ'ব মাটি উৰ্বৰ হৈ থাকিব আৰু জলকীয়া গছবিলাকত শিপা হোৱাত সহায় কৰিব আৰু মাজে মাজে আপোনালোকে পৰচ দিব পাৰিব যেতিয়া বৰষুণ নামিব তেতিয়া আপোনালোকে পৰচ দিয়েপি আপোনালোকে নখটাব তাৰ কাৰণে সেইটো দিলে আকৌ কি হ'ব গছখিনি মৰি যোৱাৰ আকাংক্ষা থাকিব বা ফুলি যোৱাৰ আকাংক্ষা থাকিব বেছি নখটাব বিঘাই পাতে আপোনালোকে ধৰক দুইৰ পৰা তিনি পালা বা পোন্ধৰৰ পৰা বিছ কিলো এইখিনি কটালে আপোনালোকৰ যথেষ্ট এইখিনি হেৰি কৰি যদি আপোনালোকে লগাব পাৰে আপোনালোকে জলকীয়া যথেষ্ট পৰিমাণে বিক্ৰী কৰিব পাৰিব বুলি মই আশা ৰাখিলোঁ বহুতে মোক কমেণ্টত জনাইছে দাদা এনেকুৱা সময়ত জলকীয়া লগালে কেনেকুৱা দাম পাম আৰু লগালে লাভালাভ কেনেকুৱা মই বহুতক মই ফোনৰ লগত যোগাযোগ কৰিছোঁ ফোনত যোগাযোগ কৰাৰ পিছত মই হেৰি কৰিছোঁ এয়া চাওক গছত জলকীয়া কেনেকুৱাকৈ লাগে আপোনালোকে নিশ্চয় চাব পাৰিছে এয়া এটা গছৰ পৰা আপোনালোকে ধৰক এসপ্তাহ মূৰে মূৰে বা তিনি চাৰিদিন মূৰে মূৰে আধা কিলো তিনিপোৱাকৈ জলকীয়া আপোনালোকে উঠাব পাৰিব যথেষ্ট লাভালাভ আছে তো দেৰি নকৰি আপোনালোকে যদি লগাম বুলি ভাবিছে প্ৰস্তুতি লওক এতিয়াই তো ইফালে মই কেৰেলাও লগাইছোঁ এছ হওক এক বিঘা মাটি কেৰেলাও আছে তাৰ লগতে জলকীয়াও আছে ইফালে কোমোৰাৰ খেতিও আছে এইবিলাক চব বিক্ৰী কৰা হৈ আছে আৰু নতুনকৈ ইফালে বেঙেনা এক বিঘা লগাইছোঁ এ চাওক আপোনালোকে চাব পাৰিছে বেঙেনা খেতি এইডৰা এই বেঙেনা খেতিত মই এতিয়া ধুনীয়াকৈ নিকানি কাম কৰিম লেবাৰ মাতিম নিকানি কাম কৰি মই কি কৰিম খেতিত পানী মাৰিম জলসিঞ্চন কৰিম আৰু যদি বৰষুণ হয় ত' ভাল কথা বৰষুণ হ'লে গছখিনিও যথেষ্ট পৰিমাণে ভাল হৈ আহিব বুলি মই আশা ৰাখিলোঁ কথা হ'ল আপোনালোকৰ সহায় সহযোগ কামনা কৰিছোঁ মই আৰু মই আপোনালোকেও যাতে এনেকুৱা ধৰণৰ খেতিৰ লগত আপোনালোকে লাগি থাকিব পাৰে লাভালাভ পাব পাৰে আপোনালোকেও যাতে খেতি বাতি কৰি টকা যথেষ্ট পৰিমাণৰ উপাৰ্জন কৰিব পাৰে মই সেয়া আশা কৰিলোঁ আৰু জলকীয়া খেতিত আপোনালোকৰ কি হ'ব যেতিয়া কৰিব এই গছখিনিত কি হ'ব এই গছৰ পাতখিনি এনেকুৱা হৈ যাব কেঁকুৰা বেমাৰ এটা আহে তেনেকুৱা ধৰণৰ বেমাৰ হ'লে মই আগতীয়াকৈ ঔষধৰ নামখিনি কৈ দিছোঁ সেই ঔষধখিনি আপোনালোকে কটাব পকেটটো দিব পকেটৰ ঔষধটো দিব আগতীয়াকৈ গছবিলাক যেতিয়া সৰু থাকিব আৰু যেতিয়া গছখিনি ডাঙৰ হ'ব জলকীয়া লাগিব তেতিয়া কিন্তু পাতখিনি কেঁচ কেঁচুৰি লাগিব তেতিয়া আপোনালোকে বিশেষকৈ চিনেমা এটা ঔষধ আছে সেই চিনেমা ঔষধৰ লগত আপোনালোকে একতাৰা মিক্স কৰি ধুনীয়াকৈ স্প্ৰে কৰিব স্প্ৰে কৰিলে আপোনালোকে চাব আপোনালোকৰ গছত আৰু কেঁচুৰি বেমাৰটো নাথাকিব এই বেমাৰ পালে কিন্তু জলকীয়া খেতিত যথেষ্ট পৰিমাণে ক্ষতি হোৱাৰ সম্ভাৱনা থাকে তাৰ কাৰণে মই আপোনালোকক আগতীয়াকৈ সাৱধান কৰি দিছোঁ আপোনালোকে চিনেমা আৰু এক তাৰা এই দুটা ঔষধ সংমিশ্ৰণ কৰি মৰাৰ পিছত আপোনালোকে নিশ্চয় জানিব পাৰিব যে জলকীয়া খেতিত কেনেকুৱা ধৰণৰ লাভালাভ আছে আৰু গছখিনি যাতে ফুলি নাযায় তাৰ কাৰণে আপোনালোকক মই কৈ দিছোঁ প্ৰথমতে আপোনালোকে আগা আৰু একটাৰা দিব তাৰপিছত আপোনালোকৰ কেঁচুৰী বেমাৰ যেতিয়া বেছি হৈ যাব তেতিয়া আপোনালোকে চিনেমা আৰু এক তাৰা দি যাব এইখিনিয়ে ঔষধ আৰু মাজে মাজে আপোনালোকে পাৰিলে দহ ছাব্বিছ সাৰটো বেছি খটাব ইউৰিয়া বেছি নখটাব জলকীয়া খেতিত ইউৰিয়া সাৰটো বেছি দিয়াৰ লগে লগে কিন্তু গছটো ফুলি যোৱাৰ আকাংক্ষা বেছি থাকে তো বন্ধুসকল মোৰ ভিডিঅ' চাই কেনে লাগিল কমেণ্টত জনাব আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ' চাই বহুতখিনি উপকৃত হ'ব পাৰিব বুলি মই আশা ৰাখোঁ কেৱল মোৰ আজিৰ এই ভিডিঅ' নহয় মই আপোনালোকলৈ ধৰক পাঁচশ ছয়শমান ভিডিঅ' পঠাইছোঁ আপোনালোকে চাব চোৱাৰ পিছত আপোনালোকে জানিব পাৰিব যে মই ভিডিঅ'ৰ মাজতে আপোনালোকক কেনেকুৱা ধৰণৰ কথা আগবঢ়াই দিছোঁ এইবিলাক কথাৰ ওপৰত ভিত্তি কৰি আপোনালোকক খেতি কৰিব বুলি মই আশা ৰাখি মই আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক পুনৰ লগ পাম সেই আশাৰে ধন্যবাদ